হেল্ল' এভৰি ওৱান, মোৰ হান এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে মিছুৱেল ট্ৰেঞ্চফাৰ বা ছিংগুল ট্ৰেঞ্চফাৰৰ কাৰণে আবেদন কৰি থৈছে, এইসকল শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে খুব ভাল খবৰ। আজি অসমৰ শিক্ষামন্ত্ৰী মাননীয় ডাক্টৰ ৰণোজ পেগুৱে সংবাদ মাধ্যমৰ আগত শিক্ষক বদলীকৰণৰ ওপৰত এক গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে। কিন্তু মই সেইখিনিতে আপোনালোকক এটা কথা উল্লেখ কৰি দিছোঁ, আপোনালোকে যদিও ছিংগুল ট্ৰেঞ্চফাৰৰ কাৰণে আবেদন কৰিছে, কিন্তু সেই ছিংগুল ট্ৰেঞ্চফাৰৰ সুবিধা আপোনালোকে লাভ কৰাৰ পৰা বঞ্চিত হ'ব পাৰে। কিয়নো স্বয়ং শিক্ষামন্ত্ৰী মহোদয়ে উল্লেখ কৰিছে যে আপুনি যোনখন বিদ্যালয়ৰ পৰা ছিংগুল ট্ৰেঞ্চফাৰৰ কাৰণে আবেদন কৰিছে, যদি এইখন বিদ্যালয়ত যদি ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক নাথাকে, তেন্তে আপুনি ছিংগুল ট্ৰেঞ্চফাৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। মই এতিয়া শিক্ষামন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ আগত কি গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছিলে সেই ভিডিঅ' ক্লিপটো আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। হ'ব শিক্ষক বদলীকৰণ, চাওক, শিক্ষক বদলীকৰণ আইনখনৰ প্ৰধান কথা এটা হৈছে যে আমি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক, আমি যধে মধে শিক্ষক বদলীকৰণ কৰিব নোৱাৰোঁ। পি টি আৰটো আমি মেইনটেইন কৰি ৰাখিব লাগিব, তাৰ কাৰণে আমাৰ যিখিনি মিউচুৱেল আছে মিউচুৱেল এইখিনি আমি ট্ৰেঞ্চফাৰ দিলোঁ, আৰু এটা অংশ মিউচুৱেল ট্ৰেঞ্চফাৰ খুব সোনকালে হ'ব। তাৰ উপৰিও আমিও পেয়াৰিংবিলাক কৰি আছোঁ, আমি যদি বৰপেটাৰ পৰা এজন শিক্ষক উলিয়াই আনিছোঁ আৰু এজন শিক্ষক বৰপেটাত আমি দিব লাগিব, গতিকে সেই পেয়াৰিংখিনি আমি কৰিছোঁ, হ'ব সোনকালে। খুব বেছি আমাৰ যি মই বিধানসভাতো কৈছোঁ যে 15,000 শিক্ষকে বদলীকৰণ বিচাৰিছে, পাৰ্চেণ্টেজ হিচাপত যদি চাওঁ আমাৰ যিমান শিক্ষক আছে তাৰে 7% শিক্ষকৰ বদলীকৰণৰ সমস্যা আছে। তো সমস্যাটো আমি যেনেধৰণে পাৰোঁ আমি সমাধান কৰি দিয়াৰ পক্ষত। সোনকালে হ'ব শিক্ষক বদলীকৰণ, চাওক, শিক্ষক বদলীকৰণ আইনখনৰ প্ৰধান কথা এটা হৈছে যে আমি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক, আমি যধে মধে শিক্ষক বদলীকৰণ কৰিব নোৱাৰোঁ। পি টি আৰটো আমি মেইনটেইন কৰি ৰাখিব লাগিব, তাৰ কাৰণে আমাৰ যিখিনি মিউচুৱেল আছে মিউচুৱেল এইখিনি আমি ট্ৰেঞ্চফাৰ দিলোঁ, আৰু এটা অংশ মিউচুৱেল ট্ৰেঞ্চফাৰ খুব সোনকালে হ'ব। তাৰ উপৰিও আমিও পেয়াৰিংবিলাক কৰি আছোঁ, আমি যদি বৰপেটাৰ পৰা এজন শিক্ষক উলিয়াই আনিছোঁ আৰু এজন শিক্ষক বৰপেটাত আমি দিব লাগিব, গতিকে সেই পেয়াৰিংখিনি আমি কৰিছোঁ, হ'ব সোনকালে। খুব বেছি আমাৰ যি মই বিধানসভাতো কৈছোঁ যে 15,000 শিক্ষকে বদলীকৰণ বিচাৰিছে, পাৰ্চেণ্টেজ হিচাপত যদি চাওঁ আমাৰ যিমান শিক্ষক আছে তাৰে 7% শিক্ষকৰ বদলীকৰণৰ সমস্যা আছে। তো সমস্যাটো আমি যেনেধৰণে পাৰোঁ আমি সমাধান কৰি দিয়াৰ পক্ষত। থেংক ইউ। সোনকালে হ'ব শিক্ষক বদলীকৰণ, চাওক, শিক্ষক বদলীকৰণ আইনখনৰ প্ৰধান কথা এটা হৈছে যে আমি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক, আমি যধে মধে শিক্ষক বদলীকৰণ কৰিব নোৱাৰোঁ। পি টি আৰটো আমি মেইনটেইন কৰি ৰাখিব লাগিব, তাৰ কাৰণে আমাৰ যিখিনি মিউচুৱেল আছে মিউচুৱেল এইখিনি আমি ট্ৰেঞ্চফাৰ দিলোঁ, আৰু এটা অংশ মিউচুৱেল ট্ৰেঞ্চফাৰ খুব সোনকালে হ'ব। তাৰ উপৰিও আমিও পেয়াৰিংবিলাক কৰি আছোঁ, আমি যদি বৰপেটাৰ পৰা এজন শিক্ষক উলিয়াই আনিছোঁ আৰু এজন শিক্ষক বৰপেটাত আমি দিব লাগিব, গতিকে সেই পেয়াৰিংখিনি আমি কৰিছোঁ, হ'ব সোনকালে। খুব বেছি আমাৰ যি মই বিধানসভাতো কৈছোঁ যে 15,000 শিক্ষকে বদলীকৰণ বিচাৰিছে, পাৰ্চেণ্টেজ হিচাপত যদি চাওঁ আমাৰ যিমান শিক্ষক আছে তাৰে 7% শিক্ষকৰ বদলীকৰণৰ সমস্যা আছে। তো সমস্যাটো আমি যেনেধৰণে পাৰোঁ আমি সমাধান কৰি দিয়াৰ পক্ষত। থেংক ইউ।